পুৱাৰ ঐতিহাসিক মইনবড় সত্ৰত উপস্থিত হয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। এই দৃশ্য আমি দেখুৱালো। সমগ্র অসমবাসীকে মইনবড় সত্ৰ পৰিদৰ্শন কৰাৰ পিছতে তেওঁ মাঘ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰে। এয়া দেখুৱাইছো আমি পোনপটীয়া সম্প্ৰচাৰৰ যোগে। আৰু এই সত্ৰ পৰিদৰ্শন কৰাৰ পিছতে সত্ৰখনৰ সত্ৰাধিকাৰ আৰু পৰিয়ালক সাক্ষাৎ কৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। উৰুকাৰ দিনা পুৱাই মইনবড় সত্ৰ উপস্থিত থাকে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। আৰু ইয়াৰ দেখুৱাইছো আমি পোনপটীয়া দৃশ্য। আজি সৰ্বসমষ্টিৰ মইনবড় সত্ৰত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা পুৱাই গৈ উপস্থিত হয়। উৰুকাৰ দিনাই সত্ৰত সেৱা লয় সত্ৰাধিকাৰ গণেশ চন্দ্ৰ অধিকাৰী আৰু তেওঁৰ পৰিয়ালবৰ্গক সৌজন্যমূলক সাক্ষাৎ কৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। উল্লেখযোগ্য যে বাগবৰ সমষ্টি মইনবড়ীত নারায়ণ দাস ঠাকুৰ আটাই প্ৰতিষ্ঠা কৰা সত্ৰখন খহনীয়াৰ কবলত পৰাত 2005 চনত সৰ্বুকৰ চন্তাবাৰীলৈ স্থানান্তৰ কৰা হৈছিল। আৰু মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা এই সত্ৰখনত উপস্থিত হোৱা মুহূৰ্তৰ দৃশ্য আমি দেখুৱাইছো। সত্ৰত সেৱা ল'লে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। উৰুকাৰ দিনা পুৱাই মইনবড়ী সত্ৰত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। পুৱাৰ ভাগতে উপস্থিত হোৱাৰ পিছতে এইদৰে তেওঁক আদৰি দিয়া হৈছিল। আমি দেখুৱাইছো কিছু সময় পূৰ্বৰ দৃশ্য। উৰুকাৰ দিনা পুৱাই মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই সেৱা ল'লে সৰ্বসমষ্টিৰ মইনবড়ী সত্ৰত। সত্ৰখনৰ সত্ৰাধিকাৰ আৰু পৰিয়ালক সাক্ষাৎ কৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। তাৰ পূৰ্বৰ দৃশ্য আমি দেখুৱাইছো। এইদৰে তেওঁক গায়ন বায়নেৰে আদৰি নিয়া হৈছিল। উৰুকাৰ দিনা পুৱাই মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা উপস্থিত হ'লগৈ মইনবড়ী সত্ৰত। আৰু সত্ৰখন পূৰ্বৰ ঠাইতে থাকিব বুলি কয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। সত্ৰখনৰ সৰ্বাংগী উন্নয়নৰ বাবে সকলো কৰা হ'ব বুলি তেওঁ উল্লেখ কৰিছে। আৰু এই সত্ৰখন পৰিদৰ্শন কৰাৰ পিছতে সমগ্ৰ অসমবাসীক মাঘ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। যিহেতু স্থানান্তৰ কৰা হৈছিল এই সত্ৰখন পুনৰ এই ঠাইতে লৈ অনা হ'ব বুলি আৰু সকলো কৰা হ'ব বুলি মন্তব্য কৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। আমি দেখুৱাইছো কিছু সময় পূৰ্বৰ দৃশ্য। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আজি উপস্থিত হৈছেগৈ পুৱাৰ ভাগতে উৰুকাৰ দিনটোতে। আৰু পূৰ্বৰ স্থানতে সত্ৰখন প্ৰতিষ্ঠা কৰাৰ সন্দৰ্ভত আলোচনা কৰা হয় বুলি ইতিমধ্যে উল্লেখ কৰিছে মুখ্যমন্ত্রীগৰাকীয়ে। এই সত্ৰখনত সেৱা লয় মুখ্যমন্ত্রীগৰাকীয়ে আৰু সত্ৰাধিকাৰ তেওঁৰ পৰিয়ালক সাক্ষাৎ কৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। সত্ৰাধিকাৰ গণেশ অধিকাৰী আৰু তেওঁৰ পৰিয়ালবৰ্গক সৌজন্যমূলক সাক্ষাৎ কৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। আৰু এই সত্ৰখন যিহেতু 2005 চনত স্থানান্তৰ কৰা হৈছিল পূৰ্বৰ স্থানতে এই সত্ৰখন প্ৰতিষ্ঠা কৰা হ'ব বুলি ইতিমধ্যে উল্লেখ কৰিছে আৰু এই সন্দৰ্ভতো আলোচনা হোৱা বুলি ইতিমধ্যে উল্লেখ কৰে তেওঁ ভাষণ প্ৰসংগৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়।
ইয়াৰ পোৱাৰ ভাগৰ দৃশ্য আমি দেখুৱাইছোঁ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈ সেৱা ল'লে এই সত্ৰখনত। মইনবড়ী সত্ৰত উপস্থিত হৈ মুখ্যমন্ত্ৰীগৰাকী ইয়াৰ বন্তি প্ৰজ্বলন কৰাৰ দৃশ্য আমি দেখুৱাইছোঁ। তাৰপিছত এই সত্ৰাধিকাৰৰ সেৱা লয় মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তেওঁৰ পৰিয়ালকো সাক্ষাৎ কৰে, সৌজন্যমূলক সাক্ষাৎ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সন্মানৰ সাংবাদিক বন্ধু বান্ধৱীসকল, আজি মাঘ বিহুৰ পবিত্ৰ উৰুকা। এই উৰুকাৰ দিনাখন মই অসমবাসী ৰাইজক পবিত্ৰ মাঘ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি মোৰ সৌভাগ্য হ'ল নাৰায়ণ দাস ঠাকুৰ আটাই প্ৰতিষ্ঠা কৰা মইনবাৰী সত্ৰত আহি তেৰাৰ শ্ৰীচৰণত অসমবাসী ৰাইজৰ মংগলৰ বাবে প্ৰাৰ্থনা কৰাৰ মই সকলোকে ধন্যবাদ জনাইছোঁ। মইনবাৰী সত্ৰৰ বিষয়ে আমি বহু সময়ত বহুত আলোচনা কৰিছোঁ। সত্ৰখনৰ বৰ্তমান সৰভোগত প্ৰতিষ্ঠিত আছে। সত্ৰখনৰ সৰ্বাংগীন উন্নয়নৰ বাবে অসম চৰকাৰে সকলো প্ৰকাৰৰ সহযোগিতা কৰিব আৰু পূৰ্বৰ স্থানতো সত্ৰখনক আকৌ আমি পুনৰ প্ৰতিষ্ঠাৰ বিষয়টো আলোচনা কৰিছোঁ আৰু সেই সম্পৰ্কতো আমি নিশ্চয় ব্যৱস্থা ল'ম। তাতো আমাৰ এক বিঘা মাটি আছে, আৰু অলপ যা যোগাৰ কৰি তাতো আমি সত্ৰখন যাতে উভতাই লৈ যাব পাৰোঁ তাৰ বিষয়ে মই কথা পাতিছোঁ আৰু আমি নিশ্চয় ব্যৱস্থা ল'ম। এতিয়া অসমত সকলোৱে সহযোগিতা কৰিবই আৰু, তাত নকৰা কোনো কাৰণ নাই।